প্ৰিয় বন্ধু বান্ধৱীসকল মুনামি কিচেনলৈ পুনৰ আন এটা ৰেচিপিৰ সৈতে আপোনালোকৰ মাজলৈ কোমোৰাৰ সৈতে মুৰ্গী মাংসৰ জোলৰ ৰেচিপি লৈ আহিছোঁ এনেদৰে কোমোৰাৰ সৈতে বনাই খালে মাংসখিনিও খাবলৈও কোমল আৰু লগতে গ্ৰেভিখিনিও খাবলৈ বহুত সোৱাদ হয় তেনেহলে আহক ভিডিওটো আৰম্ভ কৰোঁ ইয়াৰ কাৰণে মই লোকেল মুৰ্গী মাংস লৈছোঁ পিছত কোমোৰাখিনি মই এনেদৰে ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ নিমখ হালধি মিট মছলা ৰেড চিলি পাউডাৰ পিয়াজ 4টা লৈছোঁ মিডিয়াম সাইজৰ এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ আদা নহৰুৰ পেষ্ট জলকীয়া জিৰাৰ পেষ্ট জালুকৰ গুড়ি অকমান আৰু মিঠাতেল মাংসখিনিত নিমখ দিছোঁ হালধি মিট মছলা চিলি পাউডাৰ জিৰাৰ পেষ্ট আৰু জালুকৰ গুড়িখিনি দি ভালদৰে সানি লৈছোঁ আকৌ পিয়াজ অলপ দি সানি লৈছোঁ অলপ মিঠাতেল দি আকৌ সানি লৈছোঁ গৰম হৈ থকা মিঠাতেলখিনিত অকমান পাঁচফোৰণ দি দিছোঁ মাংসখিনি ধুনীয়া ৰং এটা আহিবৰ কাৰণে অকমান চিনি দি দিছোঁ এতিয়া পিয়াজ আৰু কেঁচা জলকীয়াখিনি দি দিছোঁ অকমান নিমখ দিছোঁ হালধি অকমান দিছোঁ আদা নহৰুৰ পেষ্টখিনি দি অলপ ভাজি লৈছোঁ জিৰাৰ পেষ্টখিনি দি দিছোঁ মিট মছলা চিলি পাউডাৰ এতিয়া মাংসখিনি দি অলপ লৰাই ঢাকি দিছোঁ মাংসখিনিৰ পৰা পানী ওলাব ধৰিছে এতিয়া ইয়াত কোমোৰাখিনি দি দিছোঁ
কোমোৰাখিনি নিসিজালৈকে মাজে মাজে এনেদৰে লৰাই দি থাকিব। কোমোৰাখিনি সিজিলে আৰু মাংসখিনিও সিজিলে, এতিয়া ইয়াত পানী দি উতলিবলৈ দিম। আৰু এয়া ধুনীয়াকৈ উতলাৰ পিছত কোমোৰা আৰু মুৰ্গী মাংসৰ জোল হৈ গ'ল। মই মাংসৰ গ্ৰেভিখিনি ইমানেই ৰাখিছোঁ।